Hey everyone, welcome back to my channel. সকলোকে নমস্কাৰ মুনমুন অন্য এটি ব্লগলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। আজি বহুত কেইদিন মানেই হ'ল একো এটা কৰা নাই মই ব্লগ। তো মই ভাবিলো এনে বহি শুই কি কৰিম। তো এতিয়া আহিছো 12:30 মৰ্নিং 8 AM ৰ পৰা 12:30 লৈকে মোৰ নুনলৈকে মোৰ ডিউটি আছিলে, ব্ৰেক শিফট আছে একচুয়ালি। তো মই ব্ৰেক শিফট ৰুমত আহিছোঁ এনে আকৌ 5:30 পৰা মোৰ আকৌ ডিউটি আছে 9:30 লৈকে। সো মই ভাবিছোঁ কিবা কিবি কৰি আজি দেখাম এনে শুই থাকাতকৈ এনে ব্লগো কৰা নাই, মন চন বেয়া হৈ থাকে অকলে থাকি। আৰু আৰম্ভ কৰোঁ কি কৰি দেখাব পাৰোঁ। মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু কোনোবাই মোৰ চেনেলত নতুন হয় প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, সাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। একচুৱেলি মই এটা বস্তু শিকিবলৈ বহুত ইণ্টাৰেষ্টেড 2-3 ইয়াৰ্ছৰ পৰাই যেতিয়াৰ পৰা মই মন দি চাইছোঁ তেতিয়াৰ পৰাই বহুত ইণ্টাৰেষ্টেড। সো সেইটো কাৰণে মই ইউটিউবৰ পৰা সেইটো বস্তু চাই আছিলোঁ। তো মই ভাবিলোঁ ডাইৰেক্ট অলৰেডি বনাবৰ কাৰণে মই এইবোৰ বস্তু যোনটো লাগে এইবোৰ বস্তু মই কম্বোত পাইছিলোঁ ফ্লিপকাৰ্টত, সেইটো বস্তু অৰ্ডাৰ কৰিছিলোঁ। সো এইটো অৰ্ডাৰটো আহি পাইছে অলৰেডি, মই এবাৰ খুলিলোৱে, কিন্তু মই ভাবিলোঁ আপোনালোককো এবাৰ দেখাই দিওঁ। বলক এইটো বস্তুটো হ'ল ইণ্টাৰেষ্টিং, মানে মোৰ বহুত ইণ্টাৰেষ্টেড কেক বেকিং কৰিব মন গৈ আছে মানে মন আছে মানে কিবা এটা কৰিম। এইবোৰ বস্তুটো হয় ইয়াতে কি আছিলে বাটাৰ পেপাৰ এণ্ড ব্ৰাছ আছে, তাৰ কাৰণে এইটো খোলা নাই, বেয়া হ'ব বা বুলি খোলাকৈ থৈ দিছোঁ এনেকৈ। আৰু তাৰ কাৰণে বহুত কিবা কিবি কি নাম হয় এইবোৰ মই নাজানো। আৰু এইবোৰ মগ কোৱান্টিটি জুখিবৰ কাৰণে কিমান ml কি হয় কিমান দিবৰ কাৰণে বহুত কিউট মানে এনেকৈ আহিছে, এনেকৈ সেইবোৰ আহিছে, এনেকৈ আহিছে, বহুত ধুনীয়া। আৰু এইবোৰ ডিজাইন বাৰ্থডে কেকৰ কাৰণে ওপৰত ডেকোৰেট কৰিবৰ কাৰণে ডিজাইন এইবোৰ কাটিবৰ কাৰণে। আৰু এইবোৰ বস্তুবোৰৰ নামটো ইমানখিনি নাজানো, সেইটো ডিজাইন বনাবৰ কাৰণে হয়। ছেটতে পাইছোঁ মই সেইবোৰ বস্তু। ইয়াতে আপোনাৰ পাইপিং বেগো আছে, য'ত নেকি এইটো ডিজাইনকেইটা এই ওপৰৰকেইটা চেঞ্জ কৰি ক্ৰীমকেইটা লগাই কিনি আপুনি ডিজাইন কৰিব পাৰিব। আৰু ইয়াতে আৰু এটা ফ্ৰী আহিছে, হেপী বাৰ্থডে সেইটো বস্তুকেইটা হ'ল। আৰু মই দেখাইছোঁ এইটো মাফিনছ যে আপোনালোকে খাইছে ন, মাফিনছ যে বনায় এনেকৈ, সেইবোৰ মাফিনছ বনাবৰ কাৰণে। ঠিক আছে, ভালে পাইছোঁ, মই বহুত ভাল পাইছোঁ। আৰু এইবোৰ দুটা পাইছোঁ, কিন্তু এইটো ষ্টীলৰ হ'ব লাগিছিলে, কিন্তু প্লাষ্টিকৰ আহিলে। প্লাষ্টিকৰটো মইতো ইমানখিনি ইউজ কৰিব জানা নাই, কিন্তু হ'লেও ইউজ কৰি চাম। ষ্টীলৰ লাগিলে ষ্টীলৰ মই বেলেগকৈ কিনি ল'মগৈ। এইটো প্লাষ্টিকৰ আহিছে এনেকৈ, এইটো ভৰাই থৈ দিম নতুন বস্তু, য'ত নেকি এটা ইউজ নকৰাৰ আগতে বেয়া নহওক। আৰু আছে নাইফ, এনেকৈ খোলে। সেইবোৰ ডিজাইনৰ নাইফ হয়, য'ত নেকি ধুনীয়াকৈ কেকবোৰ স্মুথলি ধুনীয়াকৈ বনাব পাৰি, ৰাউণ্ড কৰি কিনে এইবোৰ ডিজাইন। নাইফ কেইবাটামানো আছে, এইটো দুটাই নহয় 4টামান নাইফ আছে মই দেখিছোঁ এইবোৰ বস্তু। আৰু ইয়াতে আছে এইটো বেক কেকটো চাইজৰ কেনেকৈ কেক বনাব পাৰি, মানে তেনেকুৱা কিবা আহিছে, মানে কি কয় এইটো, ৰাউণ্ড বাউলৰ নিচিনা বাটিৰ নিচিনা আহিছে। তো 3 টাইপ আহিছে ইয়াতে। তো এইটো ডাঙৰ, তাতকৈ অলপ সৰু, আৰু এইটো সৰু। আৰু এইটো আপোনালোকে চাইছেই, এইটো মিক্সাৰ কৰিবৰ কাৰণে। এইটোতো প্লাষ্টিকৰ হয়, কিন্তু মানে ধুনীয়াকৈ এনেকৈ এবাৰ টেপ কৰে, এবাৰ টেপ কৰে, হৈ গ'ল। এবাৰ মানে এইটো টেপ কৰি থাকিব লাগে, মানে যিমানখিনি প্ৰয়োজন হয় এনেকৈ টেপ কৰি থাকিব লাগে। মানে বহুত ৰাফলি ইউজ কৰিতো বেয়া হ'ব চাগে, মানে বহুত জলদি বেয়া হৈ যাব, কাৰণ প্লাষ্টিকৰটো। তো মৰমতে ইউজ কৰিব লাগিব এইবোৰ বস্তু। বহুতেই ভাল পাইছোঁ মই, ঘৰতে ইউজ কৰিব পাৰিম চব্জি বনালে।
হ'ল আৰু এইটো বস্তু এইটো বস্তু আহিছে মই ইলেক্ট্ৰিকত মই কিবাতে চুইচত দি কিনি এইকেইটা বস্তু দেখাই থাকিম ইয়াতে লগাই কিনি জাষ্ট মিক্স কৰে কিবা কয় মই ইমানখিনি নাজানো আৰু আছে এইটো ষ্টেণ্ড য'ত নেকি ৰাউণ্ড য'ত নেকি ডিজাইন বনালে ধুনীয়াকৈ ৰাউণ্ড ঘূৰি থাকিব মানে এইটো কেনেকৈ খোলে এইবোৰ আছে ইয়াতো আছে এইবোৰ কিবাৰ কাৰণে এইটো ষ্টেণ্ড আছে ষ্টেণ্ড ইয়াতে ওপৰত থৈ কিনি ইয়াতে বেছটো থৈ কিনি ধুনীয়াকৈ বনাব পাৰিব এনেকৈ এইটো প্লাষ্টিকৰ হয় বাৰু কিন্তু ধুনীয়া লাগিছে স্মুথ লাগিছে কিন্তু প্লাষ্টিকৰ বুলিয়ে কিবা হোৱা নাই মানে অলপ হেভিয়ে হয় বেয়া নহয় মানে আৰু তাতে ডিজাইন কৰিবৰ কাৰণে এইটো কিবা কৰণীৰ নিচিনাকৈ কৰণী নহয় এইটো কি কয় জিকজাক তেনেকুৱা টাইপৰ আৰু এনেকৈ কৰিবলৈ এইবোৰ হয় ছেইম এনেকুৱা টাইপৰে হয় কিন্তু চিম্পল অলপ চিম্পল টাইপ আৰু এইটো নুখোলোঁ বাৰু আৰু ইয়াতে এক্সট্ৰাকৈ বাটাৰ আছে কি কয় বাটাৰ ব্ৰাছ আছে ইয়াতে এক্সট্ৰাকৈ ইয়াতে আহিছে তো মই আগতে বাটাৰ পেপাৰ আৰু ব্ৰাছ এটা এক্সট্ৰাকৈ এনেই ল'লোঁ মানে ৱেষ্টেজ বাটাৰ পেপাৰ ল'লে ভাল আছিলে একো প্ৰব্লেম নাই পাছত ইউজ কৰিব পাৰিম আৰু ইয়াতো আছে সৰু য'ত নেকি মই নাইফ দেখাইছিলোঁ সেইটো নাইফতকৈ সৰু মানে এইটো মানে সৰু কেক হ'লে এইবোৰ ইউজ কৰিব পৰা যায় আৰু ডাঙৰ কেক হ'লে সেইটোবোৰ ইউজ কৰিব পৰা যায় তিনিটা নাইফ আছে ইয়াতো বহুত ধুনীয়া টাইপৰ নাইফ আছে বহুত ধুনীয়া লাগিছে মই বহুত ভাল পাইছোঁ মই এইটো দেখাই আছোঁ আপোনালোকক চুইচত লগাই কিনি বহুত ধুনীয়া লাগিছে আনবিলিভেবল কিমান প্ৰাইচত মই পাইছোঁ চাগে আপোনালোকৰ অৰ্ডাৰ কৰিব মন যাব এইটো বস্তুটো মই চুইচত দিলোঁ আৰু এইটো ছেম টাইপৰে ছেম দুটা আহিছে তো মই এইটো কেনেকৈ ইউজ কৰে ইমানখিনিতো নাজানো কিন্তু এইটো মানে যেতিয়া গ্ৰাইণ্ডাৰ কি কৰে তেতিয়া ইউজ কৰে আৰু এইটো বস্তুটো এইটো বস্তুটো ইয়াতে লগাবলগীয়া হয় তেনেকৈ অলপ প্ৰেছ কৰি দিব লাগে এইটো বস্তুটো তাৰপিছত মই জানা নাছিলোঁ কালিয়ে শিকিছোঁ আৰু এইটো বস্তুটো প্ৰেছ কৰিলে এইটো ওলাই যায় মই বাৰে বাৰে প্ৰেছ কৰি আছিলোঁ কিন্তু মিক্স কৰিবৰ কাৰণে যেতিয়া ষ্টাৰ্ট কৰিবৰ কাৰণে প্ৰেছ কৰিব নালাগে যেতিয়া প্ৰয়োজন নকৰে আৰু তেতিয়া এইটো বস্তুটো এনেকুৱা প্ৰেছ কৰি ল'লে হ'ল আৰু এতিয়া ষ্টাৰ্ট কৰিম চুইচ অন Wow, so amazing. Just start কৰিলে এইটো যিমান স্পীড প্ৰয়োজন হয় ইয়াতে আছে 1 2 3 আৰু লাগিলে আৰু ওপৰলৈ উঠাব লাগে কম লাগিলে অলপ তলত অফ চ' বিউটিফুল চ' সেইটো বস্তুটো মই পাইছোঁ অনলি অন ফ্লিপকাৰ্টত তাৰ MRP আছিলে 3,999 আছিলে something like that 4,000 কিন্তু মই বহুত কমত পাইছোঁ বহুত ভাল পাইছোঁ আৰু ইমানখিনি যে বস্তু একেলগতে পাইছোঁ চাগে এইটো বস্তু মাৰ্কেটত যদি কিনিব লগা হয় তেনেকৈ something around 3 to 4 ভিতৰতে বেলেগে কিনিলে তেনেকৈ ল'লে হয় চ' একেলগতে পাইছোঁ বহুত ভাল পাইছোঁ মই থেংক ইউ ছ' মাছ ফ্লিপকাৰ্ট কেনেকৈ এটা বস্তু কিনিবলৈ সেইটো দোকানৰ পৰা সেইটো দোকান বিচাৰি দিনবোৰ টাইমো ৱেষ্ট হৈ থাকিলে হয় ন চ' অনলাইনৰ পৰা বহুত ধুনীয়া পাইছোঁ আৰু কিছুমান বস্তু প্লাষ্টিক আহিছে সেইটো বস্তু এটামান যেতিয়া মাৰ্কেট যাম তেতিয়া যদি সেইটো বস্তুটো ইমানখিনি কাম নিদিয়ে তাতে তো সেইটো কিনি ল'ম কিন্তু ইমানখিনিও প্ৰয়োজন নাই বেলেগ বস্তু কিনিবলৈ তো আপুনি চাই আছে মোৰ বেক চাইডে ইমানখিনি বস্তু মোৰ বেটত পৰি আছে কাৰণ মই মৰ্ণিং উঠি কিনিয়ে টাইম কেতিয়াবাই পাওঁ কেতিয়াবাই নাপাওঁ জল্দিকৈ উঠিলেতো টাইম পাওঁ জল্দিকৈ নুঠিলে 8টা বজাৰ পৰা কাৰণ 8টা বজাৰ পৰা ডিউটি থাকে তো এনেকৈ পেলাই কিনি গুচি যাম আহি কিনি ফল্ডিং কৰি এইবোৰ বস্তু ছেট কৰোঁ আৰু মোৰ টেবুলত এনেকুৱা পৰি আছে মই দেখাই আছোঁ সেইবোৰ বস্তু ঠিক কৰিব লাগে এইবোৰ বস্তু চ' মানে মৰ্ণিং টাইম কফি খাই কিনি তেনেকৈ থৈ দিছোঁ আৰু চব ছেট কৰিব লাগে আৰু এইফালে কাপোৰ কানিকেইটা ঠিক কৰিব লাগে কেইদিনমান হ'ল ঠিকে কৰা নাই আৰু এই চেয়াৰতো কাপোৰ কানিকেইটা চব ঠিক
ঠিক কৰিব লাগে আৰু চুচকেইটা এনেকাই পৰি আছে ইফালে ইফালে ডিউটিৰ পৰা আহোঁ তেনেকৈ উঠাই দিওঁ তেনেকৈ থৈ দিওঁ তেনেকৈ আৰু এইবোৰ চব ঠিক ঠাক কৰিব লাগে ঝাৰু চাৰু হৰিখিনি এণ্ড প্লাছ মই কিটচেনত গৈ আছোঁ কিটচেনৰ কি অৱস্থা আছে তাতকৈ আগত মই কিটচেনৰ ভিউটো দেখাই আছোঁ এই দাদাই কৈছে ভাঙা চিঙা লোহা প্লাষ্টিক মোৰ কিটচেনৰ পৰা ভিউটো বহুতেই ধুনীয়া খুব ধুনীয়া ক্লিননেছ বহুত ভাল পাওঁ মই কিটচেনৰ খিৰিকীৰ পৰা এইবোৰ চাই কিনি আৰু মই দেখাই আছোঁ এইটো যোনটো ঘৰটো ন এইটো ঘৰটো মই সদায় দেখোঁ এভৰিডে এইটো ঘৰটো ন সদায় ক্লিন থাকে মানে মৰ্ণিঙৰ পৰা চাওঁ কোনো ঝাৰু চাৰু নামাৰে কিন্তু নিজে নিজে ক্লিন হৈ থাকে কাৰণ গছ গছনি নাই সেইকাৰণে নেকি আৰু কোনো মানুহ ইমানখিনি অহা যোৱা নকৰে এইটো ঘৰত বহুত ধুনীয়া এণ্ড মোৰ কিটচেন মই বেচিনতে ব্ৰাছ কৰোঁ ব্ৰাছটো ইয়াতে থাকে আৰু একো ভাত চাত নাই তেনেকৈ থোৱা আছে আৰু গ্লাছ গ্লাছ কিবা কিবি তেনেকৈ থৈ দিয়া আছে আৰু একো নাই কাৰণ মই কিটচেনত আহি কিনে একো বনোৱাই নহয় খোৱা বোৱাটোতো ডিউটিতে কৰোঁ তো আহি কিনে কেতিয়াবা চাহ তাহ খাব মন যায় তেতিয়া বনাই কিনি খাওঁ মেগী চেগী যি আছে যদি ৱেক আপ থাকে তেতিয়াহে মই ভালকৈ বাচন বৰ্তনবোৰ আৰু এবাৰ ক্লিন কৰি কিনি আকৌ বনাই কিনি খাওঁ চ' कॉफी ऐसे मेरे को देना तो साथ में एक दिन ऐसे लेंगे थोड़ी देर खाई तो दिन को दिन हमारा प्रोग्राम हो ना आउ शिट फिर এনেও চিপছ খাব নালাগে মই চিপছ খাই খাই কিনে আৰু মোটি হৈ গৈছোঁ মোটি মানে হৈ আছোঁ কম হ'বলৈ একো নামেই নাই হ'লেও যি মন আছে এতিয়া খাব লাগে আৰু এক্সাৰচাইজ কৰি থাকিব লাগে তেতিয়াহে হেল্ডি হৈ থাকে একো নোখোৱাকৈ অনলি এক্সাৰচাইজ ডায়েটিং সেইটো কৰি থাকিলে ন আৰু পাতলা হয় ক্ষীণ হয় বহুত আৰু একো ভাল নালাগে বহুত বেছি ক্ষীণ হ'লে ভাল নালাগে মানুহ হেল্ডি হৈ থাকিব লাগে খাব লাগে প্ৰয়োজন হ'লে এক্সাৰচাইজ কৰিব লাগে কিন্তু খোৱাটো এৰিব নালাগে কেতিয়াও চবকে জনাইছোঁ আপোনালোকে মোৰ নিচিনা হয়নে হ'লে আপোনালোকে কমেণ্ট কৰিব আজিকালি ট্ৰেণ্ড ওলাইছে হা ৰিলছত চিৰিয়েলৰ পৰা তো এইটো আমি হয় कभी भी टाइम देख के वर्क नहीं करते हैं अगर देखता है तो आदमी फिगर देखते हैं पर कभी भी टाइम देख के खाना नहीं चाहिए जब मन मर्जी होता है तभी खा लेना चाहिए क्योंकि उसके बाद अगर लगता है थोड़ा मोटी हो रहा है तो फिर एक हफ्ता एक्सरसाइज कर लो बस चल जाएगा खाना कभी भी छोड़ना नहीं এইটো হ'ল মোৰ বেলকনিৰ পৰা ধুনীয়া ভিউ এটা আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই কিনি ভালে পাইছে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকক পুনৰ লগ পাম ধন্যবাদ